চৰকাৰী মাধ্যমৰ যিসকল ছাত্ৰ ছাত্ৰী ক্লাছ ফাইভত পঢ়ি আছে তেওঁলোকৰ বাবে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। তেওঁলোকে যদি আগন্তুক দিনত জৱাহৰ নবোদয় বিদ্যালয়ত যদি পঢ়িম বুলি ভাবিছে তেতিয়াহ'লে তেওঁলোকে এণ্ট্ৰেন্স টেষ্ট দিব পাৰিব আৰু ইয়াৰ কাৰণে আপোনালোকে এপ্লাই কৰিব লাগিব। ইতিমধ্যে অনলাইন আৰম্ভ হৈ গৈছে আৰু অনলাইন কৰাৰ লাষ্ট ডেট হৈছে ষোল্ল ছেপ্টেম্বৰ আগত আপোনালোকে ছাবমিট কৰিব লাগিব আৰু ডিটেইলছ আপোনালোকক মই ভিডিঅ'ত জনাইছোঁ ইয়াৰ কাৰণে আপোনালোকৰ কি কি লাগিব আৰু এণ্ট্ৰেন্স টেষ্টটোত কি কি হ'ব আৰু ৱেবছাইটটো ইয়াত দিছে www.navodaya.gov.in ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু ইয়াত আপোনালোকে ইয়াত দিছে যে জৱাহৰ নৱোদয় বিদ্যালয় ছিলেকশ্যন টেষ্ট হ'ব, সেই টেষ্টত যদি আপোনালোকে পাছ কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ ছাত্ৰ বা ছাত্ৰীগৰাকী পঢ়াৰ সম্পূৰ্ণ খৰচ ফ্ৰী হ'ব। আমি সেইটো ইতিমধ্যে গম পাইছোঁ সকলোৱে, কোনো ধৰণৰ পইচা পাতি দিব নালাগে। আপোনালোকে ইয়াত দিছে অবজেক্ট অফ স্কিম এইসমূহ দিছে, মই বিশেষ নকওঁ, ইয়াত ষ্টেট ৱাইজ ক'ত ক'ত কিমান আছে তাকো দিছে, অসমৰ ক্ষেত্ৰত বা আনসমূহ ৰাজ্যৰ ক্ষেত্ৰত ক'ত কিমান আছে ইয়াত দিছিল 652 তেওঁলোকৰ স্কুলৰ ক্ষেত্ৰত দিছে। আৰু কি কি আহিব পৰীক্ষাত তাকো দেখুৱাইছোঁ, ডকুমেণ্টসমূহ কি কি ছাবমিট কৰিবলৈ তাকো চাই লওক। আপোনাৰ ছিলেকশ্যনৰ পাছত ইয়াতো দিছে প্ৰুফ অফ বাৰ্থ, ৰেচিডেঞ্চ চাৰ্টিফিকেট এইসমূহ দিছে, এইসমূহ আপোনালোকে ছিলেকশ্যন হোৱাৰ পাছত দিব লাগিব। মেডিকেল ফিটনেছ আণ্ডাৰটেকিং, মেগ্ৰেশ্যন, ডিজেবিলিটি হ'লে আৰু আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট ইয়াত দিছে। আৰু ছিলেকশ্যন টেষ্টটো যে হ'ব আপোনালোকৰ কেনেধৰণৰ হ'ব চাই লওক, ইয়াত দিছে কোন কোন মাৰ্কছৰ কিমান আহিব। লেংগুৱেজসমূহ দিছে যে অসমৰ ক্ষেত্ৰত আমাৰ ইংলিছ, হিন্দী, আছামিজ, বড়ো, গাৰো, বাংগালী, মণিপুৰী এইসমূহ ভাষাত আহিব আপোনালোকৰ পৰীক্ষাৰ প্ৰশ্নকাকত তাক দিছে। নেক্সট চাই লওক আপোনালোকৰ পৰীক্ষাত কি কি আহিব, মেণ্টেল এবিলিটি টেষ্ট, তেওঁলোকৰ কুৱেশ্যন আহিব 40 আৰু মাৰ্কছ আহিব 50, টাইম আছে 60 মিনিট তেওঁলোকক দিব। নেক্সট এৰিথমেটিক টেষ্ট 20, তেওঁলোকৰ কুৱেশ্যন আৰু তেওঁলোকৰ মাৰ্কছ 25, টাইম আছে 30 মিনিট এণ্ড লেংগুৱেজ টেষ্ট ইয়াত দিছে 20 মিনিট, 20 কুৱেশ্যন 25 মাৰ্কছ আৰু তেওঁলোকৰ টাইম 30 মিনিট ইয়াত দিছে। টোটেল কুৱেশ্যন 80 আৰু টোটেল মাৰ্কছ 100 আৰু টাইম 2 আৱাৰ্ছ, তাৰপিছত আপোনালোকে কমপ্লিট কৰিব লাগিব দিছে। গতিকে আৰু ইউজ কৰিব ক্ষেত্ৰত দিছে ব্লু পেন বা ব্লেক বল পেন আপোনালোকে ইউজ কৰিব পাৰিব, যিটো ৱেমাৰ চিটতে হ'ব আপোনালোকৰ পৰীক্ষাটোৰ কেনেধৰণৰ শুদ্ধ ইয়াত দিছে অপশ্যনৰ ক্ষেত্ৰত। ইনষ্ট্ৰাকশ্যন অফ এক্সামসমূহ দিছে কেনেধৰণৰ হ'ব আৰু নেচাৰ অফ টেষ্ট ইয়াত দিছে, মেণ্টেল এবিলিটি টেষ্ট কেনেধৰণৰ হ'ব হেমেটি ইয়াত এক্সাম্পল দিছে, অড মেন আউট ইয়াত দিছে ইয়াত কেনেধৰণৰ হ'ব, ফিগাৰ মেটচিঙৰ ক্ষেত্ৰত দিছে তেওঁলোকৰ চেম্পলসমূহ ইয়াত দেখিয়াই দিছে, পেটাৰ্ণ অফ কম্পিটিশ্যন ইয়াত দিছে, ফিগাৰ ছিৰিজ কম্পিটিশ্যন ইয়াত দিছে কেনেধৰণৰ হ'ব, বিভিন্ন এনালজি ইয়াত দিছে, গ্ৰামেটিকেল ফিংগাৰ কম্পিটিশ্যন ইয়াত দিছে এইসমূহ, আৰু মিৰ ইমাজিনেশ্যন ইয়াত হ'ব দিছে, বিভিন্ন ধৰণৰ প্ৰশ্ন এইসমূহ কেনেধৰণৰ আপোনালোকৰ চেম্পল আহিব ইয়াত দেখাই দিছোঁ। যদি আপোনাৰ ওচৰত কোনোবা আছে তেওঁলোকক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, কাৰণ ক্লাছ ফাইভত যদি চৰকাৰী মাধ্যমত পঢ়া হ'ব লাগে অৰ্থাৎ গভ স্কুলত পঢ়া হ'ব পাৰিব তেতিয়াহে তেওঁলোকে এপ্লাই কৰিব পাৰিব তাকো দিছে। আৰু 70% ৰুৰেল এৰিয়াৰ ষ্টুডেণ্টকে দিব সেইটো দিছে ইয়াত তেওঁলোকৰ ইম্পৰ্টেণ্ট ইয়াত গাইডলাইনসমূহ দিছে অনলাইন কৰাৰ ক্ষেত্ৰত আপোনালোকৰ। নেক্সট চাই লওক কি কি আছে, যিখন আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন চাই লওক, এপ্লিকেশ্যন ফৰ্মখন এইখনে যে আপোনাক কেনেকুৱা ধৰণে এপ্লাই কৰিব, চাৰ্টিফাইড ডেট দ্য ইনফৰ্মেশ্যন গিভেন বিলো আৰ কাৰেক্ট ইন দ্য ৰেচপেক্ট অফ এইসমূহ দিছে, নেম অফ দ্য ইয়াত দিছে ক'ত ক'ত পঢ়িছে, তেওঁ নাম কি, ব্লগ লেটাৰ লিখিবলৈ আপোনালোকে, ডেট অফ বাৰ্থ ইয়াত দিছে, ৱৰ্ডত লিখিবলৈ দিছে, এইসমূহ জেণ্ডাৰ দিছে, তেওঁলোকৰ কাষ্ট দিছে কি হ'লে, ফিজিকেল ডিজেবিলিটি হ'লে, তাত আধাৰ নম্বৰ ইয়াত দিছে, নেম ইয়াত দিছে, পেন নম্বৰ এইসমূহ দিছে, এইসমূহ ভৰাবলৈ তেওঁলোকে তেওঁলোকৰ পেন নাম্বাৰ আছে, সেইসমূহ চৰকাৰী স্কুলত যিখিনি পঢ়ি আছে তেওঁলোকৰ আছে পেন নাম্বাৰ, পান নম্বৰ নহয় পেন নাম্বাৰ, গতিকে এনেধৰণে ফিল আপ কৰি আপোনালোকে ছাবমিট কৰিব লাগিব। এয়া আছিল আজি গুপ্তপূৰ্ণ খবৰটো, প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলটো তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।